5টা বছৰৰ পৰা অসমখন চাবলৈ ভাবি আছোঁ মানে অসম মানে এখন নতুন অসম যথাৎ কি ধৰণৰ অসম বুলি ভাবিলে নতুন অসম বুলি এইকাৰণেই কৈছোঁ কেলেই এজাক ৰণুৱা যাক মই ৰণুৱা নাম দিছোঁ উদ্যোগী যোনে নিজেই কাম কৰি আছে আমি নেজানো তেনেকুৱা এখন অসমৰ মাজেদি অসমখন চাবলৈ মই আৰু অনিৰুদ্ধ মোৰ বন্ধু দিল্লীৰ পৰা তাতো থাকে বহুদিনৰ পৰিকল্পনা 5টা বছৰ তাৰ দুটা 2.5টা বছৰ ক'ভিডতে গ'ল অনিৰুদ্ধ তুমি বাকীখিনি কোৱা তাকে ইমান গধূলি বহিলোঁ ইমান ফোন কল প্লেনিং কৰিলোঁ লাষ্টত গৈ পেলাই অকস্মাতে যে প্লেনটো হ'ব পাৰিলে আই থিংক দেট ইজ মানে ইট ইজ এ গিফ্ট ইন ইট চেল্ফ প্ৰথম লোকেশ্যন আছিলে আমি যেতিয়া এইখন বনাইছিলোঁ মানে ক'লে যাম ক'লে কৰিম মাকো কৈছোঁ চাওক এই লিষ্টখনত আমি নিজৰ দুজনৰ শক্তিৰে যোৱা কথা এইখন কমপ্লিট অসমৰ একেবাৰে লিষ্ট নহয় তাৰে আমি 26জনমান মানুহৰ তালৈ যাব পাৰিছোঁ 25-26 জনৰ ভিতৰত তালিকা দীঘল হৈ গৈ আছিলে আৰু ওলাই গৈ আছে প্ৰথম গৈছিলোঁ সোণাপুৰত গুৱাহাটীৰ ওচৰৰ সোণাপুৰ কিন্তু কামটো কৰিবলৈ কি কৈছে আপুনি আচৰিত পাব কোকা ভিলেজ এখন গাঁৱত কোকো উৎপাদন হয় আপুনি যেতিয়া মোক প্ৰথমে কয় যে ইয়াত এখন চকলেট ভিলেজ টাইপ এটা প্লেন হৈছে হাউ কেন ইট বি অসমত কোকাৰ কোনোদিন প্লান্টেশ্যন হোৱাই নাই কেৰেলাত হয় বিদেশত হয় অসমত যেতিয়া চকলেট ভিলেজ হ'ব আৰু তাতো গুৱাহাটীৰ প্ৰায় 18 কিলোমিটাৰ দূৰত চামথিং মানে মই আই ৱাজ ভেৰি এক্সাইটেড লেটছ গো এণ্ড চি new thing which মই পেপাৰত পঢ়িবলৈ পালোঁ চকলেট ভিলেজ চকলেট ভিলেজ এণ্ড আই ৰিয়েলাইজ that probably এই ইয়াৰে খেতিয়ক কেইজন মানে কোকা কাল্টিভেশ্যন কৰিছে ইণ্টাৰেষ্টিং চাবলৈ ভাল হ'ব আপাৰ আছাম লোৱাৰ আছাম মধ্যম আছাম ক'ত কি প্ৰেক্টিছ হৈ আছে ক'ত কি নতুন ইনিচিয়েটিভবোৰ হৈ আছে someone needs to travel someone needs to see it in Google Maps, then I'm more comfortable. আপনার নাম দিলেশ্বর ওকে Tiwa আপনার নাম মোৰ বন্ধু অনিৰুদ্ধ গোস্বামী তেওঁ আহিছে দিল্লীৰ পৰা আমি দুজনে আপোনাৰ কথা শুনি চাবলৈ কোনফালে যাম এখন কি গাঁও নাম ৰংধলৈ মানে গৰম য'ত বেছি আফ্ৰিকাৰ দেশত কোকো হয় ক'ৰবাত পিনে আপোনাৰ এছিয়াতো হয় অসমত কোকো তাকো সোণাপুৰত মই অকণমান এডভেঞ্চাৰাছ ভেৰি ভেৰি ডেয়াৰিং ল'ৰা এটা স্কুললৈ গৈছে পৰীক্ষা শেষ হ'ল কালি আছিল আমি দিন বিলাই আহিছোঁ এই পৰিৱেশটো পাবলৈ নাই নমস্কাৰ দে মোৰ তো কি নাম ব'লা আমিতো সৰুৰ পৰাই দেউতাও খেতিয়কৰ লগত জড়িত ময়ো খেতিয়কৰ লগত জড়িত এতিয়া ধৰক দেউতাই যিখিনি খেতি কৰি আছে সেনেকুৱা কৰিলেতো নহ'ব আজি যিটো অৰ্থনৈতিক সমস্যা এতিয়া যিখিনি মানে মাটিত দেউতাই কৰিছে তাত মানে একেটা মাটিত একেটা হেৰি ডাবল কিবা মানে হেৰি কৰিব পাৰে নেকি ধৰক ইনকাম কৰিব পাৰে নেকি সেইটো চিন্তা মই কৰি আছিলোঁ তাৰপিছত মই এইটো পাণো কৰিছিলোঁ পাণ আৰু পাণ ইয়াতে জাগাখিনি খুব শুকান সেইটো কাৰণে মানে খুব কম দিন থাকে আৰু 1 বছৰ 2 বছৰ গোলমৰিচ কৰিলোঁ তাৰপিছত কোকোৰ খেতি কৰিলে এইটো এক্সট্ৰা মাটি নালাগে তামোল গছৰ তলত বা যিকোনো নাৰিকল গছৰ তলত হ'ব এক্সট্ৰা মাটি কোনো নালাগে হ'ব আমাৰ এইখিনিতো আমাৰ গোটেই মানে তামোলেই আছে এইবোৰতো এনেই থাকে সেইটো চিন্তা কৰিলোঁ যদি তাৰ লগতে সি একে ইনকাম থকা যদি কিবা শস্য লগাব পাৰে তেতিয়া নিশ্চয় লগাম বুলি আগবাঢ়িলোঁ সেইটোৱে একচুৱেলি আমাৰ পিচ এটা আছে সেইটোত আপোনাৰ মোটামুটি 1000 ফাৰ্মাৰ্ছ আছে and we are going to extend another 500 this year itself. Total 1500 farmers will be there from this area. But out of that, 276 নিচিনা আমাৰ মানে কোকো ফাৰ্মাৰ্ছ আছে মোৰ আচৰিত লাগিল যে কেনেকৈ ইমানখিনি কেনেকৈ কৰি আছে আৰু তাতে এটা কনভেনশ্যনেল ফাৰ্মিং কমিউনিটি Tiwa স্মল ফেমিলি স্মল কমিউনিটি আমি লেটাছ চালোঁ আমি বেলেগ বেলেগ ধৰণৰ ভেজিটেবল গ্ৰ' কৰিছে চালোঁ
তাৰমতে কোনোবা দিন আমি কোকাৰ গছ ৰোৱা আছে তাতে যে কোকাৰ প্লান্টেশ্যন হ'ব লাৰ্জাৰ এটা ইক'চিষ্টেম আছে ইটছ ভেৰি ইম্প্ৰেছিভ মানে ভাল লাগিছে কি প্ৰায় 400মান খেতিয়কক সেই NGOটোৱে যিটো চিৰাচৰিত হৈ থকা খেতিৰ মাজতেই তামোল গছৰ মাজত কোকো কৰিছে তাক এতিয়াই মই নকওঁ যে একেবাৰে সফল হ'বলৈ গৈ আছে কিন্তু দ্য বেষ্ট পাৰ্ট ইজ ডেট কোকো কৰিছেতো তাতে যোনটো যে এটা জেড আছে এটা আছে কি টু বি এবল টু ডু চামথিং ডিফাৰেণ্ট আনকনভেনশ্যনেল বস্তু এটা বাই কোকো এক্সেক্টলি This is not something indigenous আৰু অফক'ৰ্ছ ভেলু এডিশ্যনটো বহুত বেছি ডেফিনেটলি বুজি পাওঁ আৰু ইয়াৰে হিউমিডিটি যিটো টেম্পাৰেচাৰ ক্লাইমেট সেইটো ক'বৰ কাৰণে কাল্টিভেশ্যনকে চুইট কৰে নেকি আই নো ৱান্ট দ্যাট থিং There, when I was very young, that time itself we could see that Assam government had tried this cocoa plantation way back in 60s, and it was successful there. But in Mizoram. In Mizoram. in Kolasit. Yeah. Kolasit, Marmit, all these places. Huh? Yeah. Kolaship Soil Conservation Department was there. So in that they have tried farm. cocoa. Yeah, they tried cocoa in a large scale, but lack of marketing. So they did not promote. So we thought, like, why not to take to the mass? Then myself and my partner, Mr. Sanjay, we started exploring this thing. We went to Kerala. Kerala Agriculture University আমি যেতিয়া গ'লোঁ 2017 যেতিয়া actually কোকোটোতো তুমি এগ্ৰি গ্ৰেজুৱেট নেকি no I am from general background only but মানে আমি যেতিয়া গৈ দেখিলোঁ যে কেৰেলা ৱেডাৰ প্লাছ আৰু তাৰ যিটো সইল কণ্ডিশ্যন গোটেইখিনি আমাৰ লগত চিমিলাৰ তাতে আমি ট্ৰেইনিঙত যেতিয়া দেখিলোঁ যে কোকোটো দেখোন তাত ধুনীয়াকৈ গ্ৰ' কৰিব পৰা যায় তাৰপিছত আমি আনি পেলাই এক্সপেৰিমেণ্টেলি চালোঁ আমাৰ ইয়াত দেখিছোঁ ধুনীয়াকৈ হৈছে তাৰপিছত যেতিয়া এই বস্তুটো যেতিয়া দেখিছোঁ যে আমি মানে ইয়াক কেনেকৈ ইয়াক আগবঢ়াব পাৰি এতিয়া এই অঞ্চলতে আমি বিভিন্ন খেতিয়কক প্ৰথমতে পুলিবোৰ দিবলৈ আৰম্ভ কৰিলোঁ তাৰপিছত এইটোত আমি এটা মিছন হিচাপে ল'লোঁ এইটো মানে এটা আমি চকলেট ভিলেজৰ এটা মিছন হিচাপে নাম লৈছোঁ Because India is importing around 60 to 70% of its requirement from abroad. Chocolate, cocoa beans. Cocoa powder, Bean too. But this is the first year it started fruiting. That's why there are some primary processes which we have not trained them, but this year they will be trained. so eventually And you'll be under fair market pricing and all of that. Yeah. Because we are converting them, certifying them into organic. Right. So organic they will get a premium, and we also get a premium as a whole. And this certification is by Swiss standards or is it a different standard? No, at present we are doing as per a European and Indian standard. NPOP standard. EU equivalent. You recognize this, right? Yeah. Cadbury je amala kotha patise no pata na hoy. So what is the value add? That's the they're saying like around if you have 1,000 hectares or so, then they'll start a small unit here. 1,000 hectares of itu ulabo for them it's very small. Where are you today in terms of hectareage? Around maybe 80-90 hectares. 80-90 hectares. এতিয়াতো আপোনালোকৰ কম্পোজিট নহয় ন এইটো স্কেটাৰ্ড হৈ আছে বুজিলোঁ কিন্তু যোনটো MOPFI পৰা যোনটো আমি ছাবচিডি পাওঁ নৰ্থ ইষ্টৰ কাৰণে তাত এই বস্তুটো আমি লিংক কৰিব নোৱাৰোঁ নেকি For that's for processing. ফৰ প্ৰচেছিং Now what we are planning is, see, in bulk we cannot produce chocolate and compete Correct. with Cadbury's or Nestle or whoever Dabur or whoever else. whoever manufacture, even Amul is manufacturing chocolates. Okay, that will be has to be a tremendous scale. So what we are planning that we'll going to have some homegrown chocolate making unit. Okay. Small ones, maybe 2 or 3 of them, managed by these SSGs of the farmers. আপুনি যাব লাগিব মোক And then the majority of that will be processing into cocoa powder and butter. That's the basic processing. বৰ্তমান চাওক যিটো আপোনাৰ প্ৰেজেণ্ট ৰেট যিটো আপোনাৰ বিনটো যিটো ড্ৰাই বিনটো সেইটো এপ্ৰক্সিমেটলি 200 rupees per kg চলি আছে 15 to 30 kilometers away from the city, our main city, Guwahati. এটা ভাল লাগিছে কি মানুহখিনি unlike in many parts of Assam, it খুব enterprising. দেখিছে না তুমি লেটুস কৰিছে, তামোলটো আছে, কোকা কৰিছে, অমিতা কৰিছে, হালধি কৰিছে,
These are all value-added crop. আকৌ আচল যিখিনি ৰবি শস্যখিনি আমি দেখা নাই শেষে হ'ল তাৰমানে এইখিনি আই চি এনেকুৱা লাগে যেন অলপমান এণ্টাৰপ্ৰাইজিং স্কিলৰ মানুহে ইয়াতে লোকেল মানুহ কিন্তু মই আকৌ বিচাৰোঁ যে এই ইয়াৰে মানুহখিনিৰ স্থানীয় মানুহখিনিৰ একেলগেহে কামটো কৰিব লাগে আগতে কৈছোঁ যে মই কোকো বস্তুটোক যে এনেকৈ আহি হৈছে মই ভবা নাছিলোঁ বাৰু নামিও মই ভাবিব পৰা নাছিলোঁ জানাৰ পিছতো অনিৰুদ্ধ তোমাৰতো চাগে আৰু বেছি হ'ব আৰু তাতেও মৃণালদা ইফ ইউ চি যোনটো অনুষ্ঠান এনজয় এই কামটো আগবঢ়াই আহিছে ফাৰ্মাৰ কোঅপাৰেটিভ বনাইছে তাতে দেৰ ইজ মাছ টু বি ডান এটাতো ফাৰ্মাৰ এটা সাহস কৰিছে কামটো কৰিবলৈ সেই বস্তুটো যেতিয়ালৈকে ভেলিউ এডিশ্যনটো নাপায় তাৰ কষ্টৰ সি ফলটো নাপাবতো হাউ উই কেন ডু মোৰ টু প্ৰমোট দেট আৰু আমাৰ এই গোটেই বস্তুটো মাইণ্ডছেটটো কিমান কনভেনশ্যনেল মানে আমাৰ হ'ল প্ৰথমে ধানৰ খেতি তাৰপিছত মৰাপাট তাৰপিছত ধৰক অকণমান বেলেগ কুঁহিয়াৰ বা এই ধৰণৰ যিকেইটা 4-5টা বস্তুৰ মাজত সোমাই থাকোঁতে আমাৰ গোটেইখন গুজে আৰু তাৰ ঠিক গুৱাহাটীৰ কাষতে তামোল গছৰ মাজত কোকো যিখিনি সপোন দেখা গৈছে তাৰে যদি 25%টো হয় ইটছ এ হিউজ হ'বই হিউজ থিং কিন্তু ইয়াত আজি কোকোটো শেষ কৰিছোঁ হয় ইয়াৰ পিছত গৈ আছোঁ অলপ আগলৈকে কপিলী নদীখন পাৰ হৈ পেলাই বাওঁফালে যাই মৰিগাঁৱৰ ফালে সোমাই যাম এখন গাঁৱত এটা ল'ৰাক লগ পাম প্ৰভাকৰ আগতে কাৰ্বি মিলিটাণ্ডো আছিলে বগৰী আৰু ড্ৰেগন ফ্ৰুটৰ কি কাহিনী কৰি আছে সেয়া চাব যাম ঠিক সোণাপুৰৰ কোকোৰ পৰা